কিনো হয়া সাতুৰঙি ৰঙেৰে বুকুতে বিয়পা অভিমানী দাৰে কিনো কৈ গোপনে তুমিও শুনা না নীৰৱে বহেমিয়া মনতে স্মৃতিবোৰ সাঁচিছো আঁকোৱালিলো আনা চৌপাশে। তো আজি ফাইনেলি আমি আমাৰ ইমান দিনৰ কষ্টৰ মূৰত যিটো ভেলাঘৰ বনাইছিলোঁ সেইটো আজি আমি জ্বলাই দিম। তো আপোনালোকক দেখাম বাৰু। গৈ আছোঁ এতিয়া জ্বলাবলৈ। ৰখি আছে মোৰ লগৰবিলাকে তো এওঁৰ লগত গৈ আছোঁ। নমস্কাৰ দেই ঐ ধুনু সেই লগত যাই আছোঁ। এইফালে এটা আছে আৰু তো চাই থাকিব, আপোনালোকক দেখাই দিম বাৰু। আমি আহি পালো উপস্থিত স্থান। এই গাইজ তো ফাইনেলি আমি আহি পালো। আজি এইটো ভেলাঘৰটো জ্বলাই দিম এতিয়া। এইটো এই সঞ্জীৱে জ্বলাব, মেইন লিডাৰ। দেখিছা বেয়া ভাষা মাতিছে এইজনে, সেইজন ব্যক্তি যিজনে বেয়া ভাষা মাতে। গান বাজি আছে। Bye bye. Lu lagi bola. Woi, coy, lagi bola nih. Ya, master hall. অসমবাসীলৈ মই মৰম যাচিলো, অসমৰে সন্তান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চাও জয় আই অসম।